এটি নতুন খণ্ডলৈ মই মহা শ্বেতাই আপোনালোক সকলোকে স্বাগতম জনালো আজিৰ মষ্ট ইম্পৰ্টেণ্ট টপিকসমূহৰ ভিতৰত আমি প্ৰথমতে আমি দেখা পাইছো নীলগিৰি তাৰ বিষয়ে আমি পঢ়িম তাৰপিছত ফাই থ্ৰী মিনিৰ বিষয়ে আমি অলপ ডিচকাছ কৰিম তাৰপিছত এটা বিৰাট ভাল টপিক এটাৰ ওপৰত আমি ডিচকাছ কৰিম ৱাৰ্মিং অফ ইণ্ডিয়ান অ'চন টু ছেট টু এক্সেলৰি কি হ'ব ধৰিছে বৰ্তমান গোলকীয় উষ্ণতাৰ ফলত তাৰ বিষয়ে আমি অলপ আলোচনা কৰিবলৈ চেষ্টা কৰিম তাৰপিছত আমাৰ যি এটা ইম্পৰ্টেণ্ট টপিক সেয়া হৈছে আমাৰ বাদী ৱাটাৰ্ছ আৰু শেষত আমি চাইনাছ মিছন টু ফাৰ চাইড অফ মু অৰ্থাৎ লোনাৰ স্পেচ মিছন চাইনাৰ লোনাৰ স্পেচ মিছ মিছনৰ ওপৰত আমি অলপমান আলোচনা কৰিবলৈ চেষ্টা কৰিম কিন্তু তাৰ আগতে আপোনালোকক জনাই থওঁ যে কম্পিটিশ্যন কেয়াৰে আপোনালোকৰ বাবে মেইনছৰ এটি ক্ৰেছ কোৰ্চ লঞ্চ কৰিছে য'ত আপোনালোকে সকলো ধৰণৰ পি ৱাই কিউ এনালিচিছ আনচাৰ ৰাইটিং টিপছ এডভাইচেছ ষ্ট্ৰেটেজিছ জি এছ পেপাৰসমূহ কেনেকৈ হেণ্ডেল কৰিব লাগে এছ আই কেনেকৈ লিখিব লাগে এথিক্স পেপাৰত কেনেকৈ চিটুৱেশ্যন হেণ্ডেল কৰিব লাগে সকলোবোৰ আইডিয়া আমাৰ এক্সপাৰ্ট ফেকাল্টিজৰ পৰা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব সেয়েহে পলম নগৰ তলত দিয়া নাম্বাৰটিত কৰিবলৈ নাপাহৰিব তাৰোপৰি আপোনালোকক জনাই থওঁ যে যিহেতুকে আল্টিমেটলি ইম্পৰ্টেণ্ট হয় মেইনছত যিমানেই আমি ষ্ট্ৰেটেজি নিশেকু কিয় প্ৰেক্টিচ উইল মেক আপ মেন পাৰফেক্ট আৰু দিছ ইজ দ্য ৰিজন ফৰ উইচ মেইনছৰ টেষ্ট চিৰিজ কম্পিটিশ্যন কেয়াৰৰ তৰফৰ পৰা লঞ্চ কৰা হৈছে য'ত আপোনালোকে প্ৰতিখন জি এছ পেপাৰৰে টেষ্ট চিৰিজ পাবলৈ সক্ষম হ'ব আৰু আপোনালোকৰ সেই প্ৰেক্টিচে আপোনালোকক এফ আপোনালোকৰ এফিচিয়েঞ্চি বঢ়াবলৈ সক্ষম হ'ব কামিং বেক টু দ্য নিউজ নীলগিৰি তাৰ ইমেজ দেখিয়া আই বিলিভ অকণমান আইডিয়া এটা গম পাইছেই যে কি হব পাৰে হয়নে এতিয়া ৰিচেণ্টলি তামিলনাডুৰ যি গভমেণ্ট তামিলনাডুৰ গভমেণ্টে তিনিদিনীয়া এটা চাৰ্ভে এতিয়া নীলগিৰি টাৱাৰৰ ওপৰত তিনিদিনীয়া ছাৰ্ভে এটা লঞ্চ কৰিছে তামিলনাডুৰ কথা এইখিনি মই জনাই থওঁ যে নীলগিৰি টাৱাৰ ইজ দা ষ্টেট এনিমেল অফ তামিলনাডু এইখিনি এইটোৱে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন মোৰ যি জনাবলগীয়া আছিল আমাৰ যেনেকে ষ্টেট এনিমেল বুলি ক'লে আমি কি জানো এশিঙীয়া গড় ৰাইনো বুলি নক'ব দেই ওৱান হৰ্ণ ৰাইনো হয়নে এশিঙীয়া গড় ঠিক সেইদৰে গভৰ্ণমেণ্ট অফ তামিলনাডুৰ তৰফৰ পৰা তিনিদিনীয়া ছাৰ্ভে তেওঁলোকৰ ষ্টেট এনিমেলৰ ওপৰত এটি চাৰ্ভে তেওঁলোকে লঞ্চ কৰিছে কেলে লঞ্চ কৰিছে কাৰণ নীলগিৰি তাৰ চাব গ'লে পৰিণত হৈছে আৰু যিহেতুকে এই দহ বছৰত পপুলেশ্যন ট্ৰিমেণ্ডাছলি ডিক্লাইন হোৱাৰ বাবে ইয়াক সংৰক্ষণ কৰা আমাৰ বাবে বিৰাট গুৰুত্বপূৰ্ণ কনজাৰ্ভেশ্যন ইজ নেচেচাৰী আৰু অভাৰ অল যি ছাৰ্ভে কেৰি অন কৰিছে চাৰ্ভে কেৰি অন কৰিছে কোনে ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়া ৱৰ্ল্ড ৱাইড ফাণ্ড ফৰ নেচাৰ ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰভেশ্যন অফ নেচাৰ এই তিনিটা ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যনে অ'ভাৰ অল এই ছাৰ্ভেটো কৰা আমি গম পাওঁ অ'ভাৰঅল নীলগিৰি তাঁৰ বিষয়ে যদি আমি কথা ক'ব লাগে তেতিয়াহ'লে ইমেজ দেখি আপোনালোকে গম পাইছেই ক'ত পোৱা যায় মেইনলি ৱেষ্টাৰ্ণ ঘাটত আমি পাওঁ আৰু স্পেচিফিকেলি এণ্ডাইমিক টু দি চাউদাৰ্ণ ৰিজন অফ তামিলনাডু কেৰেলা এজ ৱেল এছ নীলগিৰি হিলছ এণ্ড দি ইষ্টাৰ্ণ ঘাট বিশেষকৈ এণ্ডাইমিক শব্দটো ব্যৱহাৰ কৰিছোঁ মানে কি ইটছ কনফাইণ্ড আপোনালোকে নীলগিৰি তাঁৰ এই মেনচেন অঞ্চলৰ বাহিৰে এই মেনচেন অঞ্চলৰ বাদে আপোনালোকে ইমান সহজে অন্য জেগাত আজি যদি আপুনি নীলগিৰি তাঁৰ বিচাৰি অসমলৈ আহে বা আপুনি অৰুণাচল প্ৰদেশলৈ যায় বা আপুনি আন্দামানলৈ যায় পচিবল নহয় স্পেচিয়েলি ৱেষ্টাৰ্ণ ঘাট নীলগিৰি ইষ্টাৰ্ণ ঘাট সেইখিনি অঞ্চলতে নীলগিৰি তাঁৱাৰৰ এণ্ডেমিজম আমি দেখা পাবলৈ সক্ষম হওঁ ইতিমধ্যে যিহেতুকে জনালোৱে এনডেনজাৰ্ড স্পীচিজ বুলি ঘোষণা কৰা হৈছে এনেকুৱাকৈ ষ্টেটাছসমূহ কোনে দিয়ে আমি সকলোৱে গম পাওঁ যে যিকোনো এনেকুৱা ধৰণৰ ষ্টেটাছ আমাক সদায় আই ইউ চি এনে দিয়ে যে এটা পাৰ্টিকুলাৰ প্ৰজাতি ক্ৰিটিকেলি এনডেঞ্জাৰ্ড হয় নে এনডেনজাৰ্ড হয় নে ভালনাৰেবল হয় লিজ কনচাৰ্ণ হয় এই সকলোবোৰ এটা এচেচমেণ্ট কৰা হয় এচেচমেণ্ট কৰাৰ পিছত আমাৰ ডেটা অনুযায়ী যদি পপুলেশ্যন বহুত কমি গৈছে তেতিয়াহ'লে সেইমতে আমি কনজাৰভেচনেল এফৰ্টছ যাতে আমি ভালদৰে সংৰক্ষণ কৰাৰ বাবে আমি আগবাঢ়ি যাওঁ তাৰ বাবে প্ৰপাৰ এটা এনেকৈ ডেজিগনেশ্যন এটা দি দিয়া হয় অ'ভাৰ অল আই ইউ চি এনৰ বিষয়ে যদি ক'ব লাগে আইয়ু চি এন এটা ইম্পৰ্টেণ্ট গ্ল'বেল অথৰিটি হয়নে আমাৰ এনভাইৰণমেণ্টৰ লগত ৰিলেটেড স্পেচিফিকেলি বায়'ডাইভাৰ্চিটিৰ লগত ৰিলেটেড যদি আমি ইম্পৰ্টেণ্ট ইনফৰমেচন জানিব লাগে তেতিয়াহ'লে আইউ চি এন প্লে ইজ আ ভেৰি ইম্পৰ্টেণ্ট ৰ'ল রাইট ই নাইনটিন ফর্টি এইটতে এস্টাব্লিশ হওয়া আমি দেখা পাইছিল হেডকোয়ার্টার কট গ্ল্যান্ড সুইজারল্যান্ড আর ইতিমধ্যে অলরেডি আপনার প্রথমতেই মেনশন করেছো যে নীলগিরি তার তামিলনাডুর স্টেট এনিমেল হয় রাইট আর ঠিক সেইদরে নিজাববীয় ষ্টেট এনিমেল ষ্টেট বাৰ্ড ষ্টেট প্লান থাকে মই অসমৰ ষ্টেট এনিমেল কি হয়টো অলৰেডি ক'লোৱেই তেতিয়াহ'লে আপোনালোকে মোক কওকচোন অসমৰ ষ্টেট বাৰ্ডনো কি হয় উত্তৰটো যদি জানে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবলৈ নেপাহৰিব মুং অন টু দ্য নেক্সট টপিক ফাই থ্ৰী মিনিৰ ওপৰত অলপমান আলোচনা কৰিম ফাই থ্ৰী মিনি কি হয় ফাই থ্ৰী মিনি এটা আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ এটা মডেল হয় আৰু এই মডেলটো কোনে বনাইছে এই মডেলটো বনোৱা হৈছে মাইক্ৰ চফ্টৰ দ্বাৰা ইটছ আ লাইট ৱেইট এ আই মডেল আপোনালোকে দেখিয়েই গম পাইছে ফাই থ্ৰী মিনি নামটোৱে মিনি দিছে বিৰাট সৰু ঠিক আছে ত' স্মলেষ্ট এ আই মডেল বুলি কোৱা হৈছে আৰু অভাৰ অল এই মডেলটোৰ দ্বাৰা অন্যান্য যিটো চাইজ আমাৰ ফাইভ থ্ৰী মিনিৰ যি চাইজ এই চাইজৰ সৈতে কম্পেয়াৰবল অন্যান্য যিসমূহ মডেলচ আছে সেই মডেলচক পুৰা আউটপাৰফৰ্ম কৰি দিছে অৰ্থাৎ ফাই থ্ৰী মিনি হেজ বিন এবল টু প্ৰুভ ৰিমেণ্ডাৰচলি ষ্ট্ৰংগাৰ ফাই থ্ৰী মিনি আমি কেনেকুৱা ধৰণৰ কামত আমি ব্যৱহাৰ কৰিব পাৰোঁ আমি লেংগুৱেজ ঠিক আছে আমি লেংগুৱেজত ব্যৱহাৰ কৰিব পাৰোঁ ৰিজনিঙত ব্যৱহাৰ কৰিব পাৰোঁ ক'ডিঙত আমি ব্যৱহাৰ কৰিব পাৰোঁ মেথেমেটিক্সত আমি এই পাৰ্টিকুলাৰ এ আই মডেলটো ব্যৱহাৰ কৰিব পাৰোঁ तो बार प्रम पार्सपेक्टिव थ्री मिनि के लिए प्रश्न पा पारे रिसेंटलि फाय थ्री मिनि वॉज इन निज वज इट रिलेटेड टू वेदार इट्स नैनो कार वेदार इट्स नैनो फर्टिलजार इट्स इट्सम रिलेटेड टू आर्टिफिशियल इंटेलिजेंस তো আপোনালোকে সেইমতে উত্তৰটোৱে দিবলৈ উত্তৰটি আপোনালোকে ডেফিনেটলি আপোনালোক যদি ডেইলি নিউজ এনালাইচিছৰ সৈতে যদি আপোনালোক জড়িত হৈ থাকে তেতিয়াহ'লে ইজিলি আপোনালোকে গম পাব যে গোটেই পৃথিৱীত কেনেকুৱা ধৰণৰ কি চলি আছে আৰু এইখিনিতে আৰু এটা ইনফৰ্মেশ্যন জনাই থওঁ যে ফাই থ্ৰী মিনি যেনেকে ৰিচেণ্টলি স্মলেষ্ট এ আই মডেলৰূপে লঞ্চ কৰা হৈছে ঠিক সেইদৰে ফাই টু আৰু ফাই থ্ৰীও আগতে আছে ফাই টু কি হয় ফাই টু ৰিচেণ্টলি লঞ্চ কৰা হৈছিলে ঠিক আছে মেটার যে লামা লামার আমাৰ করবর ফাইট টু একটা মডেল ঠিক সেইদিন ফাই থ্রি মডেলও অলরেডি আমার দ্বাৰা লঞ্চ করা হয়েছে আই এর মডেল মডেলৰ দ্বারা আমি বিভিন্ন ধরনের লগত রিলেটেড রিজনিং মেথেমেটিক্স ইম্পর্টেন্ট আমার কাম হম আমি কাম হম আমি পড়া বিম্পরটেন্ট টপিক ওয়ার্মিং অফ ইন্ডিয়ান ওশন সেট টু এতিয়া আমাৰ ডেটা ৰিচেণ্ট ডেটাই কি কয় ৰিচেণ্ট ষ্টাডিয়ে কি কয় আৰু এই ৰিচেণ্ট ষ্টাডি কোনে কেৰি কৰিছে ইণ্ডিয়ান ইনষ্টিটিউট অফ ট্ৰপিকেল মেটেৰ'লজি আই আই টি এম আই আই টি এমে কৈছে যে আমাৰ ইণ্ডিয়ান অ'চন ইমানেই ৱাৰ্মিং হ'ব ধৰিছে ইমানেই ৱাৰ্ম আপ হ'ব ধৰিছে ডেট ৱি এক্সপেক্ট ৱি আৰ এক্সপেক্টিং ডেট বাই দ্য ইয়েৰ টুৱে টু থাউজেণ্ড ওৱান হাণ্ড্ৰেড বৰ্তমান আমি উই আৰ ইন দ্য ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হয়নে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ চ' আমাৰ টাৰ্গেট ইয়েৰ কি বাই দ্য ইয়েৰ টু থাউজেণ্ড টাৰ্গেট ইয়েৰ বুলি ক'লে ভুল হ'ব ৰিচেণ্ট ষ্টাডি অনুযায়ী এইদৰে যদি এই গ্ল'বেল ৱাৰ্মিং এই ৱাৰ্মিং ট্ৰেণ্ড যদি কণ্টিনিউ হৈ থাকে তেতিয়াহ'লে কি হ'ব বাই দ্য ইয়েৰ টু থাউজেণ্ড ওৱান হাণ্ড্ৰেড প্ৰায় আৰু ছেভেণ্টি ফাইভ ইয়েৰ্ছৰ পিছত কি হ'ব অশ্যন ইণ্ডিয়ান অশ্যন হিটআপ হ'ব থ্ৰী পইণ্ট ডিগ্ৰী চেণ্টিগ্ৰেড হিটআপ হৈ যাব ভাবক ই সঁচাকৈ কিমান ডাঙৰ এটা কথা আমাক জনাইছে থ্ৰী পইণ্ট এইট ডিগ্ৰী চেণ্টিগ্ৰেড অশ্যনৰ টেম্পেৰেচাৰ যদি ইমান বেছি বাঢ়ি যায় ইমান বেছি অ'চন টেম্পেৰেচাৰ বৃদ্ধি পালে কেনেকুৱা ধৰণৰ অসুবিধা হ'ব ৰাইট অভাৰ অল ডেটা অনুযায়ী নাইনটিন ফিফটিৰ পৰা টু থাউজেণ্ড টুৱেণ্টি এই কেইবছৰতে ইণ্ডিয়ান ওচন ওৱান পইণ্ট টু ডিগ্ৰী চেণ্টিগ্ৰেড টেম্পেৰেচাৰ ৰাইজ হৈছে হয়নে আৰু সেইমতে টু থাউজেণ্ড টুৱেণ্টিৰ তুলনাত যদি আমি কম্পেয়াৰ কৰোঁ আৰু ৰিমেইনিং উইডিন এইট্টি ইয়েৰ্ছ চাব গ'লে থ্ৰী পইণ্ট এইট ডিগ্ৰী বাঢ়িব ইফ দিছ ট্ৰেণ্ড কিপ্ছ অন কণ্টিনিউৱিং আৰু এজ এ ৰিজাল্ট ইয়াৰ ফলত কি হ'ব ইয়াৰ ফলত হিট ৱেভছ আমি সকলোৱে জানো হিট ৱেভছ আৰু বৰ্তমানটো হিট ৱেভছৰ কাৰণে আমাৰ মানুহৰ কিমান ক্ষতি হৈছে ইয়াতে কোৱা হৈছে মৰাইন হিট ৱেভছ এতিয়া সাগৰীয় অঞ্চলত হিট ৱেভছ আহা আহিবলৈ আৰম্ভ হ'ব আৰু অবভিয়াছলি লগে লগ যেতিয়া অ'চন এনভাইৰণমেণ্ট যেতিয়া হিটআপ হৈ যায় অ'চন এনভাইৰণমেণ্ট হিটআপ হৈ যোৱাৰ লগে লগে কি হয় চাইক্লনছ হয় আমি গম পাওঁ চাইক্লন কেতিয়া হয় ভেন দেৰ ইজ এ টেম্পাৰেচাৰ ডিফাৰেঞ্চ বিটুইন দ্য অশ্যন এণ্ড দ্য প্লেণ্ট এতিয়া অ'চনৰ টেম্পাৰেচাৰ যদি ৱাৰ্ম আপ হৈ যায় তেতিয়াহ'লে চাইক্লন অৰিজিনেট হ'বলৈ আৰম্ভ হৈ যায় ত' ইমেজিন কৰক্লনৰ যি ফ্ৰিকুৱেঞ্চি চাইক্লনৰ যি ইনটেঞ্চিটি সকলোবোৰ বাঢ়িব ইনফেক্ট কৈছে যে টেনফল দহ গুণ বেছি বৰ্তমান আমি যেনেকুৱা ধৰণৰ চিটুৱেশ্যন ফেচ কৰি আছো বৰ্তমান তাতকৈ বেছি বাঢ়িব দহ গুণ বেছি বাঢ়ি যাব অভাৰ অল আমাৰ যি ইণ্ডিয়ান অশ্যনৰ যি ট্ৰপিকেল অংশ ট্রপিক অফ ক্যান্সার এনেও ইন্ডিয়ান ওশন সরি আমার ভারতের মাজে পার হয়ে গেছে তো এয়া হব আমার ট্রপিক্যাল অংশ ইন্ডিয়ান ওশনের ট্রপিক্যাল অংশ এটা এই ইন্ডিয়ান ওশনের ট্রপিক্যাল অংশ কি হয়ে যাব এনেকে যদি এই ওয়ার্মিং রেট যদি বাড়ি গিয়ে থাকে বাই দ্য ইয়ার টু থাউজেন্ড ওয়ান হান্ড্রেড তো কি হব পারেনে নিয়াৰ পাৰ্মানেণ্ট হিট ৱেভ ষ্টেটত থাকি যাব নিয়াৰ পাৰমানেণ্ট হিট ৱেভ ষ্টেট মানে নৰ্মেলি এতিয়া যেনেকে এইবছৰত যেনেকৈ হিটৱেভ আহিছে উই আৰ এক্সপেক্টিং যে আকৌ হিটৱেভ যাবগৈ লেণ্ডত ঠিক সেইদৰে মেৰাইন এনভাইৰনমেণ্টত যদি হিট ৱেভ এনেকে আহে আৰু স্পেচিয়েলি থ্ৰী পইণ্ট এইট ডিগ্ৰী চেণ্টিগ্ৰেড যদি ৰাইজ হয় হোৱাট উইল হেপেন অলম'ষ্ট নিয়াৰ পাৰমানেণ্ট হিট ৱেভ ষ্টেটত থাকিব আৰু টেম্পেৰেচাৰ ইমান বেছি যদি বাঢ়ি যায় থ্ৰী পইণ্ট এইট ডিগ্ৰী চেণ্টিগ্ৰেড যদি টেম্পেৰেচাৰ ইনক্ৰিজ হয় অ'ভাৰ অল আমাৰ অ'চিয়ান ইক' চিষ্টেমৰ ক্ষতিসাধন হোৱাটো স্বাভাৱিক কথা এতিয়া অ'চিয়ান ইক' চিষ্টেমৰ ক্ষতিসাধন কেনেকৈ হ'ব দেৰ আৰ ডিফাৰেণ্ট ৱেইজ বাই ৱেইচ আমাৰ অ'চিয়ান ইক' চিষ্টেমৰ ক্ষতি হ'ব পাৰে এটা মেজৰ এটা মেজর কনসিকুয়েন্স আমি ফেস কৰিম যে হব আমার করল ব্লিচিং কোরে ব্লিচ হয়ে যাব ডিসালার হয়ে যাব করেল ব্লিচিংয়ের ওপৰত আপনাদের ইলাবরেট ভিডিও যদি বিচাৰিছে আপনাদের কমেন্ট ডাউন করবলেব আমি ইলাবরেট উইথ কল ব্লিচিং ওপৰত আলোচনা চেষ্টা করি ঠিক সেইদরে সগরত যে সি গ্রাস সি গ্রাস নোহা হয়ে যাব কেল্প ফরে ধ্বংস হয়ে যাব কেল্প ফরে মানে কি কেল্প ফরে মানে ব্রাউন এলগি ঠিক আছে এলগি মানে হেলুয় আমি জানো যে হেলগি কি এল কি অৰ্থাৎ আপোনালোকে সাগৰীয় ৰেড এলগি পাব ব্ৰাউন এল কি পাব ত' কেল্প ফৰেষ্ট ব্ৰাউন এলগি যিবিলাক অভাৰ অল অচিয়ান ইক' চিষ্টেম বজাই ৰখাত ইয়াতে বিৰাট ডাঙৰ ৰ'ল প্লে কৰে তেনেহলে ভাবকচোন আজি কৰল ৰিফসমূহ যদি ধ্বংস হৈ যায় চি গ্ৰাছ ডেষ্ট্ৰয় হৈ যায় কেল্প ফৰেষ্ট ধংস হৈ যায় কি হব তেতিয়া তেতিয়া অভিয়াছলি অভাৰ অল অচন ইক' চিষ্টেমত ডেমেজ আহিব আৰু যেতিয়া এই ডেমেজ যেতিয়া আহিব তেতিয়া কোনো প্ৰজাতি কোনো স্পিচিজ জীয়াই থাকিবলৈ নোৱাৰিব আৰু অশ্যন ইক' চিষ্টেমত ডেমেজ অহা মানে লেণ্ড ইক' চিষ্টেম লেণ্ড ইক' চিষ্টেমতো অবভিয়াছ কথা ডেমেজ আহিব আৰু এনেকেই হয়তো পৃথিৱীখন এদিন ধ্বংস হৈ যাবও পাৰে আৰু এইখিনিতে আমি বহুতে ভাবিব পাৰোঁ যে ইমান দেৰি যে কৈ আছো ইণ্ডিয়ান অশ্যন হিটআপ হৈ আছে হিট আপ হৈ আছে এই হিটিং কি অফেসতে হয়ে আছে নাকি নয় ওভারঅল এন্টায়ার ইন্ডিয়ান ওশন ইন ডেফ যদি যায় হিট কই পাব আর বাকি অন্যান্য যদি কনসিকুয়েন্স সি এটা ওয়ার্মিংর ফলত কি হব বরফ গলিব হয় না কারণ ইন্ডিয়ান ওশনের ওয়াটার ওয়ার্ম হওয়া মানে আলটিমেটলি অল দ্য ওস আর ইন্টারকানেক্টেড তেনেকে বরফ গলিব বৰফসমূহ গলাৰ লগে লগে চি লেভেল ৰাইজ হ'ব স্বাভাৱিক কথা তাৰপিছত থাৰ্মেল এক্সপেনশ্যন যেতিয়া হিট হ'ব হিটআপ হ'ব তেতিয়া কি হ'ব এটেমছ বিলাক দূৰে দূৰে যাব স্পেচ বেছিকে ল'ব এক্সপেণ্ড হ'ব ৱাটাৰ ভলিউম ইনক্ৰিজ হ'ব ৱাটাৰ ভলিউম ইনক্ৰিজ হোৱাৰ কাৰণে আল্টিমেটলি আমাৰ চি লেভেল ৰাইজ হ'ব এটা ফালেতো আমাৰ দুটা কাৰণ হিটআপ হৈ পেলাই আমাৰ ডাইপল আল্টিমেটলি আমাৰ যি এই ডাইপল সেই ডাইপলত এফেক্ট পৰি পেলাইও তেনেকৈ আমাৰ বৰফ গলি পেলাই সেইটো এটা নিগেটিভ কনচিকুৱেঞ্চটো পামেই চি লেভেল ৰাইচ তাৰ উপৰি এটা কাৰণত যিটো কাৰণে চি লেভেল ৰাইচ ইমিডিয়েট কছ যিটো পাম সেয়া হৈছে থাৰ্মেল এক্সপেনচন অফ ৱাটাৰ হয়নে আৰু ইণ্ডিয়ান অশ্যনত পানী আমি সঁচাকৈয়ে গম পাওঁ যে পানীৰ ভলিউম কিমান বেছি ইমেজিন কৰকচোন এই ইমানবিলাক হিউজ এমাউণ্টত এক্সপেনশ্যন যদি হ'বলৈ ধৰে ৱাটাৰ ভলিউম তেতিয়াহ'লে কেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব লাগিব তো এয়াই আছিলে আমাৰ অ'ভাৰঅল যি ৱাৰ্মিঙৰ কনচিকুৱেঞ্চ আশা কৰো আপোনালোকে বুজি পাইছে আৰু এনেকুৱা ধৰণৰ টপিক আমাৰ মেইনছত বহু সময়ত আমি দেখা পাওঁ যে এনেকুৱা ধৰণৰ প্ৰশ্ন সুধিব পাৰে বা সোধাৰ চান্স আছে সেই এনেকুৱা ধৰণৰ টপিক গ্ল'বেল ৱাৰ্মিং দেন মেৰাইন এনভাইৰনমেণ্টৰ লগত ৰিলেটেড যিসমূহ ইছ্যু চলি আছে এইবিলাকৰ ওপৰত এটা ভাল এটা নোট এটা যদি আপোনালোকে বনাই থ'ব পাৰে আপোনালোকৰ বাবেই এটা সুবিধা হৈ পৰে সেই ইয়াৰ পিছৰ যিটো টপিক সেয়া হৈছে বডি ৱটাৰ্ছ বডি ৱাটাৰ্ছ বৰ্তমান কামৰূপত মে'ৰ সাত তাৰিখে যিহেতুকে ইলেকশ্যন হ'ব ইলেকশ্যন হোৱাৰ আগে আগে আমাৰ কামৰূপ ইলেকশ্যন ডিষ্ট্ৰিকে বাদি ভোটাৰ প্ৰগ্ৰেম এটা অৰ্গেনাইজ কৰিছে এতিয়া বাদী ভোটাৰ প্ৰগ্ৰেম বুলি ক'লে একচুৱেলি কি বুজি পাওঁ বাদী ভোটাৰ প্ৰগ্ৰেম বাদী বাদী ভটাৰ প্ৰগ্ৰেমৰ দ্বাৰা আমি আমাৰ মেইন এইম কি হয় যে যিসকল একেবাৰে নতুন ভোটাৰ প্ৰথমবাৰৰ বাবে ভোট গ্ৰহণ কৰিবলৈ ওলাইছে নতুন ভোটাৰ্ছক যাতে ইনস্পায়াৰ কৰে যাতে সকলোকে ভোট দিয়াৰ বাবে এটা অনুপ্ৰেৰণা যোগাব পৰা যায় তাৰ বাবেই এনেকুৱা ধৰণৰ প্ৰগ্ৰেম এটা লঞ্চ কৰা হৈছে এণ্ড দিছ ইজ দিছ হেজ বিন লঞ্চ এজ এ পাৰ্ট অফ ং ভোটাৰ্ছক যাতে আমি যাতে আনিব পাৰোঁ তাৰ লগত জড়িত এই বাদী ৱাটাৰ প্ৰগ্ৰেমটো এছচিয়েট কৰা হৈছে আণ্ডাৰ দিছ বাদী ৱাটাৰ প্ৰগ্ৰেম কিনো কৰা হৈছে বাদি ৱাটাৰ প্ৰগ্ৰেম লাষ্ট টাইম আমাৰ যি আছাম লেজিচলেটিভ এচেম্বলিৰ যি ইলেকশ্যন হৈছিলে আমাৰ এই আছাম এছ লেজিছলেটিভ এচেম্বলিৰ ইলেকশ্যনত যিসকল ভোটাৰছে প্ৰথমবাৰৰ বাবে ভোটগ্ৰহণ কৰিছে ওঠৰ বছৰ যাৰ সেই সময়ত ওঠৰ বছৰ হৈছিলে বা তেওঁলোকৰ নাম উঠিছে প্ৰথমবাৰৰ বাবে তেওঁলোকে ইলেকশ্যনত ভোট দিবলৈ ওলাইছিলে তেখেতসকলৰ দ্বাৰা এইবাৰ এই প্ৰগ্ৰেমটো ইনিচিয়ে ইনিচিয়েটিভ লোৱা হৈছে যে তেখেতসকলক অনা হৈছে আৰু যিসকল এইবাৰ এইবাৰ আপকামিং লোকসভা ইলেকশ্যনত যিসকল প্ৰথমবাৰৰ বাবে প্ৰথমবাৰৰ বাবে ভোট গ্ৰহণ কৰিব তেওঁলোকক আমি দেখা পাওঁ পিকচাৰত দেখা পাইছে কেনেকে এনেকুৱাকে ৰিস্ক বেচ দিয়াৰ নিচিনা কৰিছে বাদী ভোটৰ অৰ্থাৎ এখেতে পিন্ধাইছে মানে এখেতে যোৱা বছৰ প্ৰথমবাৰৰ বাবে ভোট দিছিলে আৰু এখেত এইবছৰ প্ৰথমবাৰৰ বাবে ভোট দিব কিহত লোকসভা ভোট দিব মানুহৰ মাজত ভোটিং ছিষ্টেমৰ ওপৰত সজাগতা অ'ভাৰঅল ভোটিং কেলে দিয়াটো উচিত এই সকলোবোৰ ৰিলেটেড সজাগতা এই সকলোবোৰ ৰিলেটেড টপিক সব সজাগতাৰ সৃষ্টি কৰিবৰ বাবে আৰু সকলোকে ইনস্পায়াৰ কৰিবৰ বাবে আমাৰ এই বাদী ভোটাৰ প্ৰগ্ৰেম আৰু এইডাল যি বেণ্ড বা বেড যিয়ে কওক বেণ্ড বুলি ক'লে বেছি শুদ্ধ হ'ব চাগে এই বাদী বেণ্ডে কি বুজাই কমিটমেণ্ট কিহৰ কমিটমেণ্ট ফ্ৰম দি এক্সপিৰিয়েঞ্চ ভোটাৰ টু গাইড এণ্ড চাপৰ্ট দ্য নিউ ভটাৰ এখেতসকল এক্সপিৰিয়েঞ্চ হয়নে এখেতসকলে যাতে গাইড আৰু চাপৰ্ট কৰিব এখেতসকলে গাইড আৰু চাপৰ্ট যে কৰিব তাৰে বেচিছত এটা কমিটমেণ্ট এটি বান্ধোন হিচাপে ৰখা হৈছে যেনেকে আমি ৰক্ষা বন্ধন আমি চেলিব্ৰেট কৰো তেনেকুৱা ধৰণৰ এটা বান্ধোন এটা ক্ৰিয়েট কৰিবৰ বাবে কমিটমেণ্ট এটা গৈছে আৰু আজিৰ এন এম এছৰ যি শেষৰটো টপিক শেষৰটো টপিক হৈছে চাইনাছ মিছন টু দি ফাৰ চাইড অফ মুখে আমি মোনৰ দুটা কনটেক্স আমি জানিব লাগিব আমি মোনৰ কিছুমান অংশ কিছু অংশক আমি নিয়াৰ চাইট বুলি কওঁ কিছু অংশক আমি ফাৰ চাইড বুলি কওঁ নিয়াৰ চাইট অলমষ্ট ছিক্সটি পাৰ্চেণ্ট পাৰ্ট অফ দ্য মোন যি আমি পৃথিৱীৰ পৰা আমাৰ কাৰণে ভিজিবল পাৰ্ট আমি সদায় পৃথিৱীত পৃথিৱীৰ পৰা আমি জুনটোলৈ যেতিয়া চাওঁ এটা অংশ আমাৰ কাৰণে ভিজিবল হৈ থাকে ছিক্সটি পাৰ্চেণ্ট অংশ আমাৰ কাৰণে ভিজিবল হৈ থাকে এনিটাইম আমি সেই চাইডটোৱে আমি দেখা পাওঁ সেয়াই হৈছে নিয়াৰ চাইড অফ দি মুন বাকী অংশ বাকী দুখৰ অংশ যাৰ যিখিনি আমাৰ বাবে ভিজিবল নহয় সেয়াই হৈছে ফাৰ ছাইড অফ দি মুন আৰু আমাৰ যি চন্দ্ৰয়ান থ্ৰী চন্দ্ৰয়ান থ্ৰী য'ত আমাৰ চন্দ্ৰয়ান য'ত আমাৰ লেণ্ড কৰিছিলে মুনত আপোনালোকে জানেনে যে নিয়েৰ চাইডত লেণ্ড কৰিছিলে নে ফাৰ চাইডত লেণ্ড কৰিছিলে উত্তৰটি যদি জানে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবলৈ নেপাহৰিব কিন্তু এইখিনিতে জনাই থওঁ যে চাইনাৰ যিটো মিছন চাইনাৰ মিছনটোৱে কিন্তু কি ব্যৱস্থা কৰিছে ফাৰ চাইড অফ দি মু ফাৰ চাইড অফ দি মু যাবলৈ এই মিছনটো কৰা আমি দেখা পাওঁ ত' অভাৰ অল তেওঁলোকৰ যি বেচ ইটছ এ ৰ'বটিক স্পেচ ক্ৰাফ্ট ঠিক আছে কোনো মানুহ নাযায় ইটছ এ ৰ'বটিক স্পেচ ক্ৰাফ্ট আৰু মোনৰ ফাৰ্ট চাইডত যাব বিশেষকৈ ফাৰ্ট চাইড ক'ত স্পেচিফিকেলি লুনৰ চাউথ প'ল আমি এটা বস্তু গম পাওঁৱেই ইণ্ডিয়া বিকেম দ্য ফাৰ্ষ্ট কাণ্ট্ৰি যোনে চাউথ প'লত মোনৰ চাউথ প'লত অলমষ্ট চাউথ প'লত লেণ্ড কৰে তো এতিয়া চাইনাও ফার সাইড অফ মুনের সাউথ পোলর ফাওয়ার সাইড অফ মুন লেন্ড করবসেসফুলি যদি হলে উইল ক্রিয়েট আিস্ট্রি ইন দ্য স্পেস মিশনলি অফ চাইনাট অফ দি এন্টায়ার ওয়ার্ল্ড আর ওভারঅল স্যাং ই ঠিক আছে চেং ই মিশন হয়নি আর আমার যে আমার চাইনিজ এস্ট্রনট সকল মুনলে যাব সেই এইমটো চাইনাই ৰাখিছে বাই দ্য ইয়েৰ টু থাউজেণ্ড থাৰ্টি আৰু চাইং ই যি এই মিছন চেং ই চিক্সত চাইনাই কিহৰ কিহৰ পেইলত লৈ যাব ফ্ৰেন্সৰ নিব ইটালীৰ নিব ছুইডেনৰ নিব আনকি পাকিস্তানৰো নিব তো ইয়াৰ্থ আমি কি গম পাওঁ চাইনা আৰু পাকিস্তানৰ যি ডিপ্ল'মেটিক যি ৰিলেশ্যন সেই ডিপ্ল'মেটিক ৰিলেশ্যন আমি সুন্দৰকৈ আমি বুজি পাবলৈ সক্ষম কৰোঁ আৰু যিহেতুকে ৱাছ চাউথ পলত এইটকিন বেচিনত তাতে লেণ্ড কৰিব তাতে আছে ক্ৰেটাৰ এটা ঠিক আছে সেই ক্ৰেটাৰত লেণ্ড কৰিব ত' উই আৰ হোপিং চাইনাই বহু তথ্য আল্টিমেটলি নিজৰ চেং ই ছিক্সৰ দ্বাৰা বহু তথ্য আমাক দিবলৈ সক্ষম হ'ব শেষত আপোনালোকৰ বাবে এটা প্ৰিলিমছ প্ৰেক্টিচ কুৱেশ্যন ৰাখিছো চাইনা এইমছ টু পুট ইটছ এষ্ট্ৰনটছ অন দ্য মুন বাই দিয়েৰ কোন চনত চাইনাই এষ্ট্ৰনটছসকলক মোনলৈ লেণ্ড কৰাৰ এই ভিজনেৰী প্লেনটো ৰাখিছে অপচন এ টু থাউজেণ্ড টুৱেণ্টি ফাইভ অপশ্যন বি টু থাউজেণ্ড টুৱেণ্টি চেভেন অপচন চি টু থাউজেণ্ড থাৰ্টি এণ্ড অপশ্যন ডি নে অফ ডি এভ এই অলপ আগতে মই জনালে উত্তৰটি জানিলে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবলৈ নেপাহৰিব আৰু এটা প্ৰশ্ন আপোনালোকৰ বাবে প্লাজমডিয়াম ফেলচিপেৰাম প্লাজমোডিয়াম ফেলচিপেৰাম উইচ কজেছ মেলেৰিয়া ইছ কেপ্ড এমাং দ্য ফলিং গ্ৰুপ প্লাজমোডিয়াম ফেলচিপেৰম কি হয় বেক্টেৰিয়া হয় নে ভাইৰাছ হয় নে প্ৰট'জোৱা হয় নে ফাংগাছ হয় আপোনালোকে আইডিয়া এটা ল'বলৈ ট্ৰাই কৰিব আৰু আপোনালোকৰ বাবে মেইন প্ৰেক্টিচ কুৱেশ্যন এটাও দিয়া হৈছে আৰু এই কুৱেশ্যনটো হ'ল ইণ্ডিয়া হেজ দ্য পটেঞ্চিয়েল টু লিভাৰিজ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ টেকন'লজি টু বিল্ড ফ্ৰেম ৱৰ্ক টু এম্পাৱাৰ পিপল টু ক্ৰিয়েট ইকুইটি এণ্ড এচিভ ইকনমিক ডেভেলপমেণ্ট ডিচকাছ আমাৰ ভাৰতৰ যি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ টেকন'লজি যি আমি বৰ্তমান সময়ত আমি যি ডেভেলপ কৰি আছো এই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ সহায়ত আমি কেনেকেনো আমাৰ মানুহৰ মাজত এম্পাৱাৰমেণ্ট ইকুইটি ইকনমিক ডেভেলপমেণ্ট এইবিলাক কেনেকৈ এচিভ কৰিব পাৰোঁ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে এই সকলোবোৰ এচিভ কৰাত কেনেকৈ সহায় কৰিব পাৰে তাৰ ওপৰতে আপোনালোকে ওৱান ফিফটি ৱৰ্ডচ অৰ্থাৎ টেন মাৰ্কছৰ এটি আনচাৰ লিখিবলৈ চেষ্টা কৰিবচোন আৰু আনচাৰটি লিখি ডেফিনেটলি আপোনালোকে আমাক দিব পাৰে আৰু ইয়াকে কৈ মই মহেশ্বতা গোস্বামীয়ে পুনৰ আজি নিউজ পেপাৰ মেইড চিম্পল চিৰিজৰ চেচনটি সামৰণি মাৰিছো শেষত বাই দ্য অফিচাৰ্ছ ফৰ দি অফিচাৰ্চন্যবাদ